নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। তো আপোনালোকে চাই আছে তেজপুৰ ব্লগাৰ, আৰু আজি ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব। আপোনালোকক অকণমান তেজপুৰ চহৰখন দেখাব চেষ্টা কৰিম। তেজপুৰ চহৰখন মানে মই অকণ বজাৰ কৰিবলৈ যাওঁ, গতিকে ভিডিঅ'টো তাৰ ওপৰতে অকণ ডিপেণ্ড কৰিব ভিডিঅ'টো। তো আপোনালোকক অলপ বহলাই দেখাম আৰু বহলাই দেখাম মানে অলৰেডি মোৰ বজাৰ কৰা হ'লে। প্ৰথমতে মানে কি হ'ল কথাটো, কেছটো এনেকুৱা হ'ল, দেউতাৰ লগত টাউনলৈ গ'লোঁ। দেউতাৰ লগত টাউনলৈ গৈ পেলাই মই ভাবিলোঁ ইউনিফৰ্মযোৰ কিনি লওঁ। ইউনিফৰ্ম কিনিলোঁ, চাৰ্টটো প্ৰথমতে কিনিলোঁ, ৰেডিমেড এযোৰ চিলাব দিছোঁ, এযোৰ ৰেডিমেড কিনিলোঁ। ভাবিলোঁ কিনি লওঁ, চাৰ্টটো প্ৰথমতে ল'লোঁ, তাৰপিছত ব্লেক শ্বু এযোৰ ল'লোঁ, জোতা এযোৰ ল'লোঁ মানে ফৰ্মেল কলেজৰ কাৰণে। লৈ পেলাই মানে দেউতাই ফোন কৰিলে, দেউতাহঁতে গহপুৰ যাব লাগে, গাড়ী লৈ পেলাই ভাড়া আছে মানে। তো গহপুৰ গুচি যাবলগীয়া হোৱাৰ কাৰণে মোৰ ল'ৰালৈকে লৈ আহিলে ঘৰলৈ। কৈছে বোলে তই টাউনলৈ গৈ পেলাই আকৌ এবাৰ পেণ্টটো লৈ আহিবি, গৈ ব্লেক পেণ্টটো কলেজৰ কাৰণে লাগিব কাইলৈ, কাইলৈ ফাউণ্ডেশ্যন ডে যিহেতু কলেজ আমাৰ। তো গতিকে ভাবিলোঁ মই যে মই ফাৰ্ষ্ট টাইম যাওঁতে মোৰ ব্লগটো বনাব পাৰিলোঁ হয়, কিন্তু মই সেইটো কথা নাভাবিলোঁ, চিন্তাই নকৰিলোঁ। গতিকে ভাবিলোঁ এতিয়াই ব্লগটো বনাই লওঁ। তো ব্লগটো আপোনালোকে শেষলৈকে চাই দিব, ৰিয়েল চাই খুবেই ভাল হ'ব, কিয়নো আজি ভিডিঅ'টো অলপ নেদেখুৱা বস্তু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তেজপুৰ চক বজাৰ পৰ্যন্ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদি পাৰোঁ, আৰু কেনেকুৱা ফিল হয় নাজানো, ফাৰ্ষ্ট টাইম পাব্লিকত ব্লগ কৰিব গৈ আছোঁ। গতিকে অলপ সহায় সহযোগিতা আগবঢ়াব, তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো পোনপ্ৰথমতে প্ৰথমতে মাক চাহকাপ বনাব দিছিলোঁ, চাহকাপ খাই লওঁ। আৰু চাহকাপ খাই লৈ পেলাই মই চাহকাপ বাৰু খাই ল'ম, তো খাই লৈ পেলাই আপোনালোকক দেখাই লওঁ। মই চাৰ্টটো আনিলোঁ অলৰেডি, তো চাৰ্টটো হ'ল এইটো, চাৰ্টটো আনিলোঁ হোৱাইট কালাৰ চাৰ্ট। আৰু পিনে জোতা এযোৰ আনিছোঁ, জোতাযোৰ আপোনালোকক আনবক্সিং কৰি দেখাই দিওঁ আৰু। তো এইযোৰ হ'ল জোতাযোৰ, এইযোৰ মই খুলি নেদেখাওঁ, আপোনালোকে গম পাইছে কেনেকুৱা জোতা। তো এয়া হ'ল মোৰ কলেজৰ ড্ৰেছ। তো চাৰ্টটো আনিলোঁ বাৰু, জোতাযোৰ আনিলোঁ, তো পেণ্টটো আনিবলৈ যাওঁ। তো গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাই দিব, ভিডিঅ' চাই খুবেই ভাল পাব। তো পোনপ্ৰথমে চাহখিনি ঠাণ্ডা হৈ যাব, তো চাহকণ খাই লওঁ। দুই মিনিট ৰখক, মই পূৰা গেটআপটো চেঞ্জ কৰি লওঁ। তো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম মই। তো আপোনালোকে ভিডিঅ'টো খালি শেষলৈকে চাই থাকিব, মই গেটআপটো চেঞ্জ কৰিম বুলি ক'লোঁ আপোনালোকক, গেটআপটো চেঞ্জ কৰা নহ'লেই। তো গেটআপটো প্ৰথমতে চেঞ্জ কৰি লওঁ, মানে চাৰ্ট এটা পিন্ধি লওঁ, স্পৰ্টিংটো পিন্ধি গৈছিলোঁ অলৰেডি, তো চাৰ্ট এটা পিন্ধি যাওঁ এইবাৰ। আৰু ওইপিনে থৈ দিছোঁ হেৰিকেইটা, মোৰ ড্ৰেছ আৰু জোতাযোৰ। তো এতিয়া মই বেগটো ল'ম, আৰু দেউতাই পইচা দি গৈছে, কিমান দি গৈছে পইচা দি গৈছে, এইটো দি পেণ্ট আনিব লাগিব। তো এইটো দি গৈ পেলাই মই পেণ্টটো লৈ আহোঁগৈ কাইলৈ, যিহেতু লাগিব। আৰু ইপিনে থকা বস্তুখিনি আছেই বাৰু, আৰু লাগতিয়াল বস্তু একো নাই, খালি চাৰ্টটো আৰু পেণ্টটো ইম্পৰ্টেণ্ট হয়। জোতা যিকোনো পিন্ধি গ'লেই হ'ল, কিন্তু মই আপোনালোকক যোনটো দেখাইছিলোঁ, যোনটো জোতা আনিছোঁ, সেই জোতাই পিন্ধি যাম মই, কলেজৰ কথা হয় ভাই। তো প্ৰথমতে এতিয়া মই ৰয়েল এনফিল্ডখন উলিয়াই লওঁ, ৰয়েল এনফিল্ডত যাম। তো আপোনালোকে সেইখনকে চাই দিব, স্কুটি নিব নোৱাৰোঁ কাৰণ মোৰ লাইচেঞ্চ নাই, আৰু মোৰ লগত টোটেল আৰু দুজন ল'ৰা যাব লগৰ, গতিকে তেনেকুৱা ক্ষেত্ৰততো চাইকেলে বেষ্ট হ'ব, গতিকে চাইকেল লৈ যাওঁ। তো আপোনালোকক অলপ অলপ দেখাই যাম মাজে মাজে, আপোনালোকে যদি ভিডিঅ'টো স্কিপ নকৰে তেনেহ'লে আপোনালোকে ভালকৈ চাব পাৰিব ভিডিঅ'টো, ভালকৈ চাই থাকিব ভিডিঅ'টো, আৰু লগ পাম একদম টাউনত। বৰ্তমান আমি আহি পেলাই এতিয়া এই তেজপুৰ ডাকঘৰটোৰ ওচৰত ৰখি আছোঁ। তো লগৰ এজনে কিবা আধাৰ কাৰ্ড লিংক কৰিম বুলি আহিলে নাম্বাৰটো, কিন্তু আধাৰ কাৰ্ডখন আনিলে, গতিকে সুধিব গৈছে কিবা বেলেগ ব্যৱস্থা আছে নেকি। তো অকণ পৰ ৰখি দিছোঁ, এইকণতে ৰখি দি পেলাই আমি এতিয়া বজাৰলৈ যাম, বজাৰত সোমোৱাই নাই যিহেতু। তো আহি পেলাই পাই গ'লোহি আমাৰ তেজপুৰ বজাৰ, মানে চক বজাৰ পাই গ'লোহি আহি পেলাই। গতিকে আপোনালোকে চাই থাকক, এতিয়া অলপ কিবা কিবি কিনিবলগীয়া আছে, কিনি লওঁ। তো পেণ্ট কিনা হৈ গ'ল, আৰু এতিয়া মই এই দৰ্জীজনৰ তাত মই পেণ্টটো দি থৈ যাওঁ মানে আধা ঘণ্টাৰ কাৰণে। ইয়াতো ইয়াত অলপমান পেণ্টটো অলপ কিবা কিবি চিলাই কৰিব লগা হৈছে, মানে অলপ ঠিক ঠাক কৰিব লগা হৈছে আৰু পেণ্টটো, যিটো টাইট অলপ লাগিব পেণ্টটো, গতিকে এইটো আধা ঘণ্টাৰ পিছত আমাক দি দিব। তো আমি এখন ঘূৰি আহোঁগৈ এতিয়া। তো জাষ্ট আহি পেলাই ঘৰ পাই গ'লোহি, আৰু আপোনালোকতো অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আৰু, ইমান মই একেবাৰে কেমেৰাটো লৈ পেলাই এনেকৈ ঘূৰি নাই ফুৰা, কিয় মানে বহুত গৰম, আৰু ইমান গৰমত মানুহৰ ভিৰৰ মাজত এনেকৈ ব্লগিং কৰাটো সম্ভৱ নহয় মোৰ কাৰণে এটা বিগিনাৰ হিচাপে। তো গতিকে মই অলপ ট্ৰাই কৰিছোঁ, তেওঁ আগলৈ আৰু ভালকৈ কৰিম মই, আৰু এনেকৈ কৰি গ'লেহে মই আগলৈ তেনেকৈ কৰিব পাৰিম। আৰু এতিয়া লাহে লাহে পাব্লিকত কৰিব লাগিব, পাব্লিক প্লেচত মই লাহে লাহে এনেকৈ কেমেৰাটো লৈ পেলাই, এতিয়া যোনটো মই আপোনালোকক বেক কেমেৰা দি দেখালোঁ, সেইটো মই এনেকৈ নিজকে দেখুৱাই পেলাই ধৰক তেনেকৈ চেষ্টা কৰি যাব লাগিব, তেতিয়াহে মই আগলৈ পাৰিম।
জিগিন হক তো আহি পেলাই পাই গলোহি টাউনৰ পৰা আৰু মই যিটো আনিলোঁ আপোনালোকক দেখালোঁ কি আনিলোঁ মই আপোনালোকক দেখাই দিওঁ এবাৰ মই পেন এটা আনিবলৈ গৈছিলোঁ যিহেতু কলেজৰ আৰু পেনটো হ'ল এইটো তোমালোকে চাই লওক এইটো ব্লেক পেন আৰু এই পেনটোৰ দাম হৈছে আপোনাৰ 650 তো মই এইটো কমাই কমাই আপোনাৰ 500 to 520 গোটেই চিলাই কৰি পেলাই মানে চিলাই চিলোৱা কৰি টোটেল আপোনাৰ এইটো 520 আৰু 550 মানৰ ভিতৰতে হৈছে আৰু চিলাওঁতে কওঁতে অলপ বাৰ্গেনিং কৰিবলগা হৈছে তো এইটো পেনটো তো ৰেডি হৈ গ'ল পূৰা কলেজৰ কাৰণে একদম পূৰা অল ছেট অলৰেডি আৰু কাইলৈ যিটো আমাৰ ফাউণ্ডেশ্যন দি আছে তো কি হয় চাওঁ তো যদি কিবা এটা পাৰোঁ চেষ্টা কৰিম বনাবলৈ ব্লগ এটা আপোনালোকক সৰু এটা ব্লগ বনাই দেখাম যিহেতু প্ৰথম দিনা তেজপুৰ কলেজলৈ যাম নি আৰু ইউনিফৰ্মত যাম বা কলেজ ড্ৰেছত যাম গতিকে এটা ভিডিঅ' আপোনালোকক দেখাব লাগিব তো চেষ্টা কৰিম বনাবলৈ কি হয় নাজানো কাইলৈহে গম পাম তো আজিৰ ভিডিঅ'টো আপোনালোকক দেখালৈ হ'ব আপুনি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নাই কৰি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ভিডিঅ' পাৰিলে শ্বেয়াৰ কৰক আৰু আপোনালোকক দেখালৈ অলৰেডি মোৰ গোটেই ড্ৰেছ আপ ৰেডি হৈ গ'ল অলৰেডি আৰু এইপিনে আছে শ্বাৰ্ট এইপিনে আছে এইটো চৰি জোতা এইপিনে শ্বাৰ্ট আৰু এইটো পেণ্ট তো কাইলৈ একদম পূৰা ধামাকা হ'ব যদি পাৰোঁ এটা ব্লগ বনাম বাৰু যদি নোৱাৰোঁ আৰু আপোনালোকে বেয়া চেয়া নাপাব তো আজিলৈ ইমানেই আছিলে আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈ টিলেন টাটা বাই বাই।